ৰাতিপুৱা গেছ নাছিলে মানে আমাৰ লাইন গেছ হয় গেছ নাছিলে তেতিয়া আমাৰ কমাৰ্চিয়েল চিলিণ্ডাৰ আমি আনি পেলে যেতিয়া জ্বলাব খুজিছিলোঁ তেতিয়া মানে কমাৰ্চিয়েল চিলিণ্ডাৰ পৰা যেতিয়া তালৈ গৈছিলে চোলালৈ যাওঁতে কমাৰ্চিয়েল চিলিণ্ডাৰ পৰা যোৱা হেৰিটো প্ৰেছাৰত মানে পাইপডাল ফাটি গৈ পেলাই জুই ধৰি ল'লে বুলি কৈছে আৰু তেতিয়া যেতিয়া ধৰি ল'লে তেতিয়া যিকেইজন ল'ৰা আছে তেওঁলোকে ৰখাব নোৱাৰিলে লগে লগে খবৰ দিলে কিন্তু অলৰেডি জুইটো বেছি হৈ গ'ল আৰু যেতিয়া ফায়াৰ ব্ৰিগেডৰ মানুহ আহি পেলাই এতিয়া জুইটো নিয়ন্ত্ৰণ কৰিছে